দৰ্শকবৃন্দ নমস্কাৰ। আজি মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আমাৰ ঘৰৰ এটা ৰান্ধনীশাল, অৰ্থাৎ ইংৰাজীত ক'ব গ'লে কিটচেন, সেই কিটচেনটো আজি আৰম্ভণি কৰিম বুলি ভাবিছোঁ। আৰু তাৰে কিছুমান মই সাধাৰণ দৃশ্যাংশ দেখুৱাবলৈ মই চেষ্টা কৰিম। আৰু এজন যিহেতু বিপ্ৰক মই নিমন্ত্ৰণ কৰি আনিলোঁ, আৰু তেখেতে যিহেতু পূজা ভাগি কিছু সময়ৰ পাছতে আৰম্ভ কৰিব, আৰু গতিকে কিছু সময়ৰ পিছতে আমাৰ পূজা ভাগি আৰম্ভ হ'ব। আৰু সেই দৃশ্যাংশ মই কিছুমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু যিহেতু আমাৰ বিশেষ গুৰুভকতক নিমন্ত্ৰণ কৰি অনা নাই, যিহেতু আজি এই মাংগলিক যি কাৰ্যসূচী সাধাৰণভাৱে কৰিম বুলি ভাবিছোঁ। আৰু ইয়াৰ এই মাংগলিক কাৰ্যসূচী শেষ হোৱাৰ পিছতে পৰৱৰ্তী কিছুমান কাৰ্যসূচী থাকিব ঘৰৰ, সেই কামখিনিও আমি পিছত কৰি যাম বুলি ভাবিছোঁ। কিন্তু আজি দিনটো ভাল, সেইবাবে আমি আজি ঘৰৰ এই ৰান্ধনীশাল অৰ্থাৎ কিটচেন ৰুমটো আমি আৰম্ভণি কৰিম বুলি ভাবিছোঁ পূজাৰ মাধ্যমেৰে। আৰু ইয়াৰ আৰু বহুতো কাম আছে বাৰু, তথাপিতো দিন শেষ হৈ যাব যিহেতু এই মাহটো শেষ, আৰু নহ'লে মধ্য মাহটোত আৰু এমাহ দিন ৰ'ব লাগিব। সেইবাবে আমি আজি এই দিনটো আমি নিৰ্ধাৰণ কৰি ল'লোঁ আৰু নিৰ্দিষ্টভাৱে। আৰু সেই দৃশ্যাংশ মই কিছুমান দেখাবলৈ চেষ্টা কৰিম। এতিয়া আহকচোন বাৰু বলক। এয়া হ'ল আমাৰ পূজা ভাগি আৰম্ভ কৰিছে আৰু বুজিছেনে। প্ৰসাদ হৈ গ'ল নে? আৰু আপোনালোকে প্ৰসাদ দেউ নমস্কাৰ। পূজা ভাগি সুন্দৰভাৱে হৈ গ'ল আৰু সঠিক সময়ত, গতিকে আমি বৰ্তমান এয়া আমাৰ দেহৰ পূজা ভাগি শেষো হৈছে, প্ৰসাদ বিতৰণ কৰি আমি এমুঠি প্ৰসাদ গ্ৰহণ কৰিবলৈ লৈছোঁ। দৰ্শকবৃন্দ, আজিৰ এই মোৰ ভিডিঅ'টো ইমানেই। আৰু যিহেতু আজি এই মোৰ পূজা ভাগিৰ কাৰণে যিজন বিপ্ৰক নিমন্ত্ৰণ কৰি অনা হৈছিলে তেখেতৰ ফেমিলি, গতিকে তেখেতসকলক মই বিদায় দিয়াৰ কিছুমান পৰ্ব দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।